এই ক্ষেত্রত মই মোৰ অগ্ৰজ ক'ব গ'লে মোৰ আমিনুর রহমান বিশিষ্ট সাহিত্যিক তেওঁৰ পৰা অনুপ্ৰেৰণা মই পাইছোঁ আৰু আমাৰ বিজনী অঞ্চলতো আছে আমাৰ বিশেষকৈ বিমল বসুমতাৰী ছাৰ তেখেতে সাহিত্যৰ বিষয়ে তেওঁৰ বহুত অগাধ জ্ঞান আছে তেওঁ মোক সদায় উৎসাহিত কৰি থাকে তেনেকৈ আমাৰ যোগেশ শৰ্মা ছাৰ আছে আমাৰ কেশৱ কৌশিক আছে বা আমাৰ বিজনী অঞ্চলৰ বিশেষকৈ আৰু মোৰ শুভাকাংক্ষীসকলে মোক সদায় উৎসাহিত কৰাৰ কাৰণে মই যিখিনি লিখোঁ মোক উৎসাহিত কৰাৰ কাৰণে মই আৰু বেছি উৎসাহিত হৈ লিখাৰ কাৰণে সদায় লাগি থাকোঁ আৰু যোৱা বছৰ জানুৱাৰী 26ৰ পৰা মোৰ এই যাত্ৰা আৰম্ভ হয় অবিৰাম গতিত এতিয়ালৈ মই চলাই আছোঁ মই আগবাঢ়ি আছোঁ আৰু মই নাজানো যে মই কি কৰিব পাৰিছোঁ বা কিমান দূৰ কিন্তু মই এইটো এটা কৰ্তব্য বা মোৰ এটা অভ্যাসত পৰিণত কৰিছোঁ আজিলৈ মই যোৱা 11 মাহে অসমীয়া আৰু নেপালী দুয়োটা ভাষাতে মই চুটি গল্প অনুগল্প লিখি গৈ আছোঁ আৰু অদূৰ ভৱিষ্যতেতো মই লিখি যাম আৰু ভৱিষ্যতে মোৰ দুটা মোৰ অসমীয়া গল্প সংকলন হৈ গ'ল আৰু তৃতীয়তে মই নেপালী ভাষাত এখন গ্ৰন্থ উলিওৱাৰ কাৰণে ইচ্ছা আছে আৰু সময় সুযোগ হ'লে মই নিশ্চয় এইখিনি কাম মোৰ হ'ব এই ক্ষেত্ৰত অৱদান মোৰ সকলোৰে আছে ইয়াত সংবাদপ্ৰেমী সকলোৰে আছে আপোনালোকে মোক উৎসাহ দিছে যোৱাবেলিও আপোনালোকে আহি মোক খুব উৎসাহিত কৰিলে আজিও আপোনালোকে আহিছে গতিকে মই সকলোকে মোৰ যিটো প্ৰেৰণা উৎসাহ আৰু লগতে মই আজি ধন্যবাদ দিব গৈ আছোঁ আমাৰ ডক্টৰ সতেন্দ্ৰ শৰ্মাদেৱ তেখেতে মোৰ আগৰ সাম্প্ৰতিক পুথিখনত তেওঁৰ দুআষাৰ লিখি মোক উৎসাহিত কৰিছিল আৰু সাহিত্য জগতত খোজ দিয়াৰ কাৰণে তেওঁ মোক সদায় আজিও তেওঁ ইয়াত নাই তেওঁ যদিও তেওঁ মোক উৎসাহিত কৰে তেনেকৈ ডক্টৰ জগন্নাথ উপাধ্যায়ৰ নাম মই ল'বই লাগিব তেখেতেও মোক বহুত উৎসাহিত কৰিছে যাৰ কাৰণে মই আজি এইখিনি আহি পাইছোঁ আৰু মোৰ ঘৰৰ পৰাও মই পাইছোঁ ছাপৰ্ট মোৰ বিশেষ মাধুৰী ছেত্ৰীৰ পৰাও মই যথেষ্ট তাই সম্পূৰ্ণ দায়িত্ব লৈ লৈছে এতিয়া মই এই যিখিনি কাম কৰোঁ ইয়াৰ ক্ষেত্ৰত তাইৰো যথেষ্ট অৱদান আছে তাই মোক যথেষ্ট সহায় কৰিছে বাবে আজি মই আগবাঢ়ি আহিব পাৰিছোঁ আৰু অদূৰ ভৱিষ্যতে মই আগবাঢ়ি যাম বুলি মই ভাবিছোঁ আজি মোৰ দ্বিতীয় গ্ৰন্থ উন্মোচিত হোৱাৰ কাৰণে মই খুবেই সুখী যিটো মই আন্তৰিক সুখ এটা পাইছোঁ আৰু বিজনীৰ দৰে এটা নগৰৰ বিশিষ্ট ব্যক্তি মোৰ শিক্ষাগুৰু ডক্টৰ আমাৰ ধীৰেন্দ্ৰ মেধি ছাৰৰ দৰে যোগেশ শৰ্মাৰ দৰে ছিনিয়ৰ ব্যক্তিসকলক লৈ যে মোৰ আজি গ্ৰন্থ আৰু য'ত আমাৰ সৌভাগ্য আমাৰ MLA ছাৰো আহি উপস্থিত হৈছে এই ক্ষেত্ৰত মই মোৰ অগ্ৰজ ক'ব গ'লে মোৰ আমিনুৰ ৰহমান বিশিষ্ট সাহিত্যিক তেওঁৰ পৰা অনুপ্ৰেৰণা মই পাইছোঁ আৰু আমাৰ বিজনী অঞ্চলতো আছে আমাৰ বিশেষকৈ বিমল বসুমতাৰী ছাৰ তেখেতে সাহিত্যৰ বিষয়ে তেওঁৰ বহুত অগাধ জ্ঞান আছে তেওঁ মোক সদায় উৎসাহিত কৰি থাকে তেনেকৈ আমাৰ যোগেশ শৰ্মা ছাৰ আছে আমাৰ কেশৱ কৌশিক আছে বা আমাৰ বিজনী অঞ্চলৰ বিশেষকৈ আৰু মোৰ শুভাকাংক্ষীসকলে মোক সদায় উৎসাহিত কৰাৰ কাৰণে মই যিখিনি লিখোঁ মোক উৎসাহিত কৰাৰ কাৰণে মই আৰু বেছি উৎসাহিত হৈ লিখাৰ কাৰণে সদায় লাগি থাকোঁ আৰু যোৱা বছৰ জানুৱাৰী 26ৰ পৰা মোৰ এই যাত্ৰা আৰম্ভ হয় অবিৰাম গতিত এতিয়ালৈ মই চলাই আছোঁ মই আগবাঢ়ি আছোঁ আৰু মই নাজানো যে মই কি কৰিব পাৰিছোঁ বা কিমান দূৰ কিন্তু মই এইটো এটা কৰ্তব্য বা মোৰ এটা অভ্যাসত পৰিণত কৰিছোঁ আজিলৈ মই যোৱা 11 মাহে অসমীয়া আৰু নেপালী দুয়োটা ভাষাতে মই চুটি গল্প অনুগল্প লিখি গৈ আছোঁ আৰু অদূৰ ভৱিষ্যতেতো মই লিখি যাম আৰু ভৱিষ্যতে মোৰ দুটা মোৰ অসমীয়া গল্প সংকলন হৈ গ'ল আৰু তৃতীয়তে মই নেপালী ভাষাত এখন গ্ৰন্থ উলিওৱাৰ কাৰণে ইচ্ছা আছে আৰু সময় সুযোগ হ'লে মই নিশ্চয় এইখিনি কাম মোৰ হ'ব এই ক্ষেত্ৰত অৱদান মোৰ সকলোৰে আছে ইয়াত সংবাদপ্ৰেমী সকলোৰে আছে আপোনালোকে মোক উৎসাহ দিছে যোৱাবেলিও আপোনালোকে আহি মোক খুব উৎসাহিত কৰিলে আজিও আপোনালোকে আহিছে গতিকে মই সকলোকে মোৰ যিটো প্ৰেৰণা উৎসাহ আৰু লগতে মই আজি ধন্যবাদ দিব গৈ আছোঁ আমাৰ ডক্টৰ সতেন্দ্ৰ শৰ্মাদেৱ তেখেতে মোৰ আগৰ সাম্প্ৰতিক পুথিখনত তেওঁৰ দুআষাৰ লিখি মোক উৎসাহিত কৰিছিল আৰু সাহিত্য জগতত খোজ দিয়াৰ কাৰণে তেওঁ মোক সদায় আজিও তেওঁ ইয়াত নাই তেওঁ যদিও তেওঁ মোক উৎসাহিত কৰে তেনেকৈ ডক্টৰ জগন্নাথ উপাধ্যায়ৰ নাম মই ল'বই লাগিব তেখেতেও মোক বহুত উৎসাহিত কৰিছে যাৰ কাৰণে মই আজি এইখিনি আহি পাইছোঁ আৰু মোৰ ঘৰৰ পৰাও মই পাইছোঁ ছাপৰ্ট মোৰ বিশেষ মাধুৰী ছেত্ৰীৰ পৰাও মই যথেষ্ট তাই সম্পূৰ্ণ দায়িত্ব লৈ লৈছে এতিয়া মই এই যিখিনি কাম কৰোঁ ইয়াৰ ক্ষেত্ৰত তাইৰো যথেষ্ট অৱদান আছে তাই মোক যথেষ্ট সহায় কৰিছে বাবে আজি মই আগবাঢ়ি আহিব পাৰিছোঁ আৰু অদূৰ ভৱিষ্যতে মই আগবাঢ়ি যাম বুলি মই ভাবিছোঁ আজি মোৰ দ্বিতীয় গ্ৰন্থ উন্মোচিত হোৱাৰ কাৰণে
মই খুবই সুখী, যে মই আন্তরিক সুখ এটা পাইছো। আর বিজনীর দরে এটা নগর বিশিষ্ট ব্যক্তি মোর শিক্ষাগুরু ডক্টর আমার ধীরেন্দ্র মেধি সারর দরে, যোগেশ শর্মার দরে সিনিয়র ব্যক্তি সকলক লই যে মোর আজি গ্রন্থ, আর যত আমার সৌভাগ্য আমার এমএলএ সারও আহি উপস্থিত হয়েছে।